আপোনালোকৰ বাবে এটি বিশেষ আপডেট হয় জাতিৰ প্ৰমাণপত্ৰ আবেদন সম্পৰ্কত। নমস্কাৰ অসমবাসী ৰাইজ, অন্ধৰ অসমলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এটি সৰু ভিডিঅ' হয়, খুব শ্বৰ্ট ভিডিঅ' হয়। এই জাতিৰ প্ৰমাণপত্ৰ আবেদনৰ ক্ষেত্ৰত বকুন্ধৰা 2.0 যিটো আপডেট আহিছে, আপুনি বকুন্ধৰা 2.0 যিকোনো এখন যদি আপুনি এপ্লিকেশ্যন এপ্লাই কৰিব যায়, তেতিয়া আপোনালোকৰ হয় কি, যদি আপোনালোকে OBC, SC, SC বা MOBC কেটেগৰি বা কমিউনিটিৰ হয়, তেনেহ'লে আপোনালোকলৈ মানে আপোনালোকক প্ৰয়োজন হয় ভূমিপুত্ৰ চাৰ্টিফিকেট। আৰু তাত যোনটো লিংক দিয়া আছে, আপোনাৰ যেতিয়া আপুনি আপোনাৰ ভূমিপুত্ৰ এপ্লাই নাই কৰা বুলি নো কৰে বা আপোনাৰ কাষ্ট চাৰ্টিফিকেট নাই বুলি নো কৰে, তেতিয়া তাত এটা লিংক আহে এপ্লাই ফৰ ভূমিপুত্ৰ চাৰ্টিফিকেট। আৰু আপুনি যেতিয়া সেই ভূমিপুত্ৰ চাৰ্টিফিকেটটোত আপুনি এপ্লাই কৰি দিয়ে, মানে ক্লিক কৰি দিয়ে, তেতিয়া আপোনাৰ ই ৰিডাইৰেক্ট হয় এই পেজটোলৈ, গম পাইছে, জাতিৰ প্ৰমাণপত্ৰৰ বাবে আবেদন। এই পেজটো আছে আপোনালোকৰ আসাম ৰাইট টু পাব্লিক চাৰ্ভিছত, বুজিলে। কিন্তু মই ইয়াত এপ্লাই কৰি চালোঁ, আপোনালোককো মই দেখাই দিব বিচাৰিছোঁ। ইয়াত যেতিয়া আমি আবেদন কৰিব যাওঁ, মই আবেদনত ক্লিক কৰিলোঁ, চাওক এই ফৰ্মখন খোল খাই আহিলে, দেখিলে আপোনালোকে ফৰ্মখন খোল খোৱাৰ পাছত আপোনালোকে আপোনালোকৰ ভাষা নিৰ্বাচন কৰিব লাগে, তাৰপাছত আপোনালোকৰ বাকীখিনি এইখিনি থাকে হা, ছেইম গোটেইখিনি আপোনালোকে ভৰাব লাগিব, মোবাইল নাম্বাৰ বা ইমেইল আইডি, পেন কাৰ্ড। আৰু ইয়াত যেতিয়া আপুনি চাপ'জ মই ইয়াতে এপ্লাইড ফৰ মই দিলোঁ OBC MOBC, ঠিক আছে, আৰু OBC MOBC দিয়াৰ পাছত আমি এইখিনি ফিল কৰাৰ পাছত যেতিয়া আমি কাষ্ট ট্ৰাইব কমিউনিটিটো ছিলেক্ট কৰিব যাওঁ, তেতিয়া এইটো আপোনাৰ ছিলেক্ট নহয়, এইটো ডিজেবল আছে, আপোনালোকে দেখিছে এইটো ডিজেবল আছে। মানে ইয়াৰ বাবে অৰ্থ এটাই, ইয়াত চাব কাষ্টটো ডিজেবল আছে, ইয়াৰ অৰ্থ হ'ল এটাই, মই অলপ দেৰি আগত কাষ্টমাৰ কেয়াৰতে ফোন কৰি ল'লোঁ, তাৰ পৰা মই গম পালোঁ যে আমি কাষ্ট চাৰ্টিফিকেটখন যদিও বা RTPSৰ ৰিডাইৰেক্ট হয়, RTPSত এই চাৰ্টিফিকেটখন সম্পূৰ্ণৰূপে আজি 23/11/2022 আপডেট নাই হোৱা, আৰু আমি ইয়াৰ পৰা কৰিব নোৱাৰোঁ। আপোনালোকে সেইটো কথাক লৈ কনফিউজ নহ'ব। আৰু আপোনালোকে ক'ৰ পৰা কৰিব পাৰিব এই চাৰ্টিফিকেটখন এপ্লাই, বা আপোনালোকৰ অনলাইন কাষ্ট চাৰ্টিফিকেট বা ভূমিপুত্ৰ চাৰ্টিফিকেট এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বাবে বেষ্ট উপায় হৈছে, আপোনালোকে যাব মিছন ভূমিপুত্ৰ পৰ্টেল, ডেছক্ৰিপশ্যনতো লিংক থাকিব, আৰু অলৰেডি মই ইয়াৰ ওপৰত ফুল ভিডিঅ' বনাই থৈছোঁ, আপোনালোকে মিছন ভূমিপুত্ৰৰ পৰা কেনেদৰে আপোনালোকে কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব তাৰ মই ফুল ভিডিঅ' বনাই থৈছোঁ, আৰু আপোনালোকে ইয়াৰ পৰা এপ্লাই কৰিলেই হৈ গ'ল। আপোনালোকে যদি নিজে নাজানে, তেনেহ'লে আপোনালোকে যিকোনো এটা অৰুণোদয় কেন্দ্ৰ গৈ আপোনালোকে এপ্লাই কৰিব পাৰে, বা নিজে জানিলেতো ভাল কথা। আৰু অৰুণোদয় কেন্দ্ৰত গৈ যদি আপুনি এপ্লাইও কৰে, আপুনি প্ৰথমে তেখেতসকলক ক'ব আপুনি যে মোক ছেল্ফ লগ ইনত কৰি দিয়ক, যাতে মই মিছন ভূমিপুত্ৰত মোৰ ৰেজিষ্টাৰ কৰাই পিনে কৰি দিয়ক, কাৰণ আল্টিমেটলি গোটেই এপ্লিকেশ্যন প্ৰক্ৰিয়াটো আপোনাৰ গৈ পিনে ই ডিষ্ট্ৰিক্ট পৰ্টেল বা CSE লগ ইন বা PFC লগ ইন যোনটোত কাম কৰে, যোনটো পৰ্টেলত ই ফৰ্ম, তাতে গৈ এপ্লিকেশ্যনখন হয়। কিন্তু আপোনাৰ ইউজাৰ আইডিটো CSE বা PFC জেগাত আপোনাৰ নিজৰ ছেল্ফ এটাই ইউজাৰ আইডি থাকে, বুজিলে। আপোনালোকে নিশ্চয় বুজি পাইছে, মেইন আপডেটটো হৈছে এইটোৱে। আপোনালোকে মিছন ভূমিপুত্ৰ বা অনলাইন কাষ্ট চাৰ্টিফিকেট লৈ আপোনালোকে বসুন্ধৰা ৰিলেটেড কামত আপোনালোকে কনফিউজ নহ'ব, আপোনালোকে মিছন ভূমিপুত্ৰৰ পৰাই আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটখন এপ্লাই কৰি ল'ব। ধন্যবাদ, জয় অসম।